নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আমাৰ চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আহি আছোঁ লখিমপুৰলৈ। এতিয়া পাইছোঁহি আমি নুমলীগড়। এয়া নুমলীগড়তে সোমাইছে পেট্ৰল পাম্পত তেল ভৰাবলৈ। এতিয়া পাইছোঁহি বোকাখাত। এতিয়া পাইছোঁহি কাজিৰঙা। এয়া হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। এয়া হৈছে হালধিবাৰী বুঢ়ীমাই মন্দিৰ। এয়া বুঢ়ীমাই মন্দিৰৰ পৰা দেউতাই প্ৰসাদ আনিবলৈ গৈছে। ইমান ধুনীয়া প্ৰাকৃতিক দৃশ্য চাওক। কাজিৰঙা পানী হৈ গৈছে, পথাৰত বৰষুণ দি আছে। পুখুৰী দলং পামহি আৰু এয়া হৈছে ব্ৰহ্মপুত্ৰৰ এৰাখুটি। এয়া হৈছে কলীয়া ভোমোৰা দলং। এয়া এতিয়া গাড়ী ৰখাইছে দলং পাৰ হৈ। এয়া ঘৰৰ পৰা লৈ আহিছোঁ ফ্লাক্সত চাহ।
লৈ আহিছোঁ ৰুটি ভাজি সকলো লৈ আহিছোঁ। ক'ভিড পৰিস্থিতিৰ কাৰণে হোটেলত যিহেতু খাব নোৱাৰি সেইটো কাৰণে ঘৰৰ পৰাই লৈ আহিছোঁ আৰু। এয়া লৈ আহিছোঁ ৰুটি ভাজি চাহ খাবলৈ লগতে গিলাচ ঠাণ্ডা পানী বটল। আহিছোঁ লখিমপুৰলৈ বুলি ভণ্টিৰ ঘৰলৈ। ৰাস্তাতে আমি দেউতা মই আৰু হাজবেণ্ডে পিকনিক পাৰ্টিও হৈ যাব আমাৰ। ঘৰৰ পৰা লৈ আহিছোঁ চব, আপোনালোকে চাই নাহাঁহিব আকৌ ঘৰৰ পৰা লৈ আহিছে কিনি খাবলৈ টান পায় বুলি। ক'ভিড পৰিস্থিতিৰ কাৰণে ঘৰৰ পৰা লৈ আহিছোঁ। ঠিক আছে আমি এতিয়া খাই লওঁ, পিছত লগ পাম। এতিয়া পাইছোঁহি তেজপুৰ পালনীবাৰী, এয়া তেজপুৰ। এয়া খাইছোঁ লেজ। আমি এতিয়া আছোঁ ক'ত আছোঁ নাজানো, জেগাডোখৰ আমি চিনি নাপাওঁ, কিন্তু বিশ্বনাথত অলপ দূৰ আছে আৰু। এয়া খাই আছোঁ লেজ। এয়া হৈছে জীয়াভৰলি নদী। গহপুৰৰ পৰা আহি আছোঁ আমি। ৰাস্তাটো চাওক কিমান ধুনীয়া। আমি কালিয়ে আহি ভণ্টিৰ ঘৰ পালোহি। কালি আৰু অহাৰ পিছত ভিডিঅ' কৰা নহ'লে, ইমান দূৰ ভাগৰে জোগৰে আহিছোঁ, ভাগৰ লাগিলে, গতিকে নকৰিলোঁ। আজি ইয়াত দেখুৱাইছোঁ এয়া ভণ্টি দুজনী ছোৱালী, এই দুজনী বায়েকে ভনীয়েকক লৈ আছে, সেয়া আমাৰ গাড়ী ধুই আছে, এয়া বনাই আছে ভাত পিঠা ভণ্টিৰ শাহুৱেকে। এয়া ভাত পিঠা বনাইছে, ভাদ মাহত যিহেতুকে ভাত পিঠা খাব লাগে সেয়ে। আহিলে আমাৰ এফালে চোৱা, মই এইখিনিতে থাকিম। টিকটিকি মাইনা টিকটিকি মাইনা, আমি আজি এয়া ভণ্টিৰ ঘৰৰ ওচৰতে থকা এইটো অৰুণাচল পাহাৰ পাহাৰলৈ আহিছোঁ। পাহাৰৰ লগতে আছে এখন চেঁচা নদী, দেখিছেই চাগে, এয়া তালৈকে আহিছোঁ। চাওকচোন কিমান ধুনীয়া পৰিৱেশ, এইটো পাহাৰ, এখন চেঁচা নদী, এইটো এটা ডাঙৰ ফিচাৰীয়ে হয়, ইয়াত বহুত মাছ আছে। এইটো অৰুণাচল পাহাৰ, এইটো সেয়া এজনী ভণ্টি আৰু এজনী ভণ্টিৰ জাক হয়, সিহঁতিও আহিছে লগতে। এইখন চেঁচা নদী, দেখিছে চাগে, একেবাৰে ওচৰলৈ যাব পৰা নাই, বালি আছে, দূৰৰ পৰা দেখাইছোঁ, ভিউটো বহুত ধুনীয়া হয়। এইখনেই হৈছে চেঁচা নদী। এয়া আমি নদীত নামি আছোঁ এতিয়া। এয়া পানী মাজে মাজে আছে, মাজে মাজে এয়া বালি ওলাই আছে। এইখন চাওক, এইটো অৰুণাচল পাহাৰ, ইমান ধুনীয়া এটা পৰিৱেশ, চাওক এইখন চেঁচা নদী। সেইজনী অকণি ছোৱালীয়ে গা ধুইছে, সেইজনী অকণি ছোৱালী আমাৰ আপেল অকণ খাই খাই গা ধুই আছে, হাঁহি এটা মাৰি দিয়া, হাঁহিছা, হাঁহি অকণ মাৰি দিয়া, হা হা হা।
গা ধুইছা? গা ধুইছে এইজনী বাল্টিঙে সোমাই ললে, এইজনী বহি দিলা, এফালে চাওঁ, অঁ বাক মাতি দিয়া, অ বা কি শিঙীয়া গড় লগতে পোৱালি। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান যিহেতু এশিঙীয়া গড়ৰ বাবে বিখ্যাত, সেয়েহে গড় দেখা পাই ভিডিঅ'খন বনালোঁ। এয়া আহি আমি বুঢ়ীমাই মন্দিৰ পাৰ হৈ এয়া দেখা পালোঁ দুটা হাতী, তাৰো ভিডিঅ'খন বনালোঁ সেই দুটা হাতী। লখিমপুৰৰ পৰা আহি আমি এতিয়া দেৰগাঁও পালোঁহি, বহুত ভাগৰ লাগিছে, ভিডিঅ'টো ইয়াতে সামৰণি মাৰিম। যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো দবাই দিব, আৰু ভিডিঅ'টো চাই লাইক কৰিব, কমেণ্ট কৰিব। ধন্যবাদ।